আজি মানে ভিডিওটো ইমানটা বিশেষ নহয়, মানে ঘৰত থাকিলে কি কৰোঁ কি নকলে ন, তো কলেজলৈ গ'লে তাত পঢ়া শুনা চলি থাকে, তাত আৰু কি ক'ব হয় আপোনালোকৰ মাজত কথা পাতোঁ এনেকৈ আৰু ভাল লাগে। ইউটিউবাৰসকলৰ মিট আপ আছে তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ 22 জুনত আছে মিট আপখন, আছে মনোজ বাই মাতিব নেকি, মনোজ বাই। হেই গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল, আজি আপোনাৰ চেনেলত স্বাগতম জনাইছোঁ। আজি এটা আকৌ নতুন ব্লগ লৈ আহিছোঁ ৰাতিপুৱাৰ পৰা, আজি গুড মৰ্ণিং সকলোকে সুপ্ৰভাত জনাইছোঁ। আৰু আজি মানে এনেই এটা গাঁৱলীয়া মানে এনেকৈ ব্লগ আৰু ঘৰুৱা ধুনীয়া ব্লগ আৰু, তো আপোনালোকে চাব বুলি আশা থাকিল। আৰু মাছতে দুটামান ধামাকা স্ক্ৰিপ আছে একদম, তো আপোনালোকে চাব বুলি আশা থাকিল, তো লাইক কমেণ্ট কৰিব, তো স্ক্ৰিপ নকৰে চাই যাওক আৰু পিছত গম পাব এটা মানে খাতৰা বস্তু ওলাব। নহয় দোকানখন লাহে লাহে ভৰ্তি কৰিম বুলি, তো লাহে লাহে বস্তু আহি আছে, ভৰ্তি কৰি আছোঁ, কি কি আনিলোঁ আপোনালোকক দেখাম, তো আপোনালোকে চাব আৰু আনিব আছে, খালি এতিয়া অলপ আনিছোঁ এইটো ডেমো কাৰণে ট্ৰাই কাৰণে, তো দেখিছিলে আগতে আছিলেই, এতিয়া আৰু এইবোৰ আনিলোঁ আৰু কি কি আনিলোঁ তো চবৰ দেখাব গৈ আছোঁ। প্ৰথমতে আছে এইটো মোবাইলৰ বেক কভাৰ, ইয়াত আছে সৰু কেইটামান মোবাইল, নকিয়া মোবাইল, চাৰ্জাৰ আছে, আৰু ইয়াত চাওক হেডফোন আছে, কভাৰ আছে আৰু কিবা কিবি চাৰ্জাৰ। ইনভাৰ্টাৰ এটা অনা হ'লোঁ এই দোকানত, লাগেতো মানে বহুত ইম্পৰ্টেণ্ট, মানে কিবা ফটো ইউজ কৰিলে মানে ফটো উলিয়ালে আৰু কিবা প্ৰিণ্ট আউট কৰিলে মানে এইটো লাগে, মানে কাৰেণ্ট গোৱালৈকে বৰ দিগদাৰ হয়তো, মানে আৰু ফিটিং কৰা নাই, ৰাতি অলপমান লগাইছিলোঁ মানে, তো এতিয়া ৰাতি হ'ল ন বেছি আন্ধাৰৰ সেইকাৰণে নলগালোঁ, এতিয়া লগাম, তো আপোনালোকে চাব দাদাজন আহিব লগাই দিব। আজি খাবলৈ স্পেচিয়েল বস্তু আনিছোঁ, এইটো কি জানে নে জনাওকচোন, কমেণ্ট কৰি জনাওকচোন কি আছে, একদম স্পেচিয়েল বস্তু খাবৰ কাৰণে আনিছোঁ, কি হ'ব পাৰে বাৰু কোন দিনত আজি দিনত। হয় এচিটো আনি থোৱা আছে, তলত কাৰ্পেট নাই কি বুলি কয়, তলত লেতেৰা লাগিছে ৰং কৰিলে সেইকাৰণে এক্সট্ৰা পাৰিব লাগিব, একদম ধুনীয়া ধুনীয়া লাগিব। এতিয়া মানে পাতি চিটা পাৰিছোঁ, এচিটা একদম নিজে নিজে পাইছোঁ, মানে অকলে অকলে পাই আছোঁ, কেনেকুৱা লাগে দেখিবলৈ, কেনেকুৱা লাগিছে চাওকচোন গাইছ, কেনেকুৱা লাগিছে একদম ডিজাইনটো, ফুল লগালো তাৰপিছত দেখাম। চব হেৰি কৰি হৈ গ'ল মানে মিলাই হৈ গ'ল, তো কেনেকুৱা লাগিছে জনাওকচোন, এইফালে চাওক তলত কেনেকুৱা লাগিছে, তলত ডিজাইনটো কেনেকুৱা লাগিছে, টান নতুন ডিজাইন দিছোঁ, স্পেচিয়েল বস্তু এটা ওলাব এতিয়া খাবৰ কাৰণে আনিবৰ কাৰণে, আৰু স্পেচিয়েল একদম মানে আৰু এই ছিজনৰ বস্তু এটা আছে, কি বাৰু এনেই গেছ কৰোঁ, গেছ কিহৰ কথা হৈছিলোঁ জনা নাই, একদম দেখাইছিলোঁ যে পন্ধিল এটা ইণ্টাৰেষ্টিং, আম পকিলে খাম, এয়া পকি গ'ল একদম ৰহা, এতিয়াকে খাই যাওঁ কেনেকুৱা লাগে, ব্লেক মিঠা খাব নেকি, বস্তু বনাই থোৱা আছে মানে, তো চাব এইটো মানে এনেই পপুলাৰ চাওক, আৰু বনাব আছে মানে ইয়াত লগাব আছে, সেইকাৰণে ইয়াত এতিয়া মানে যিমানখিনি আছে সিমানখিনি লগালে চব লাহে লাহে উলিয়াব লাগিব। মোৰ দোকানত মানে নতুন নতুন বস্তু আনিলোঁ, তো দুটামান আৰু লাহে লাহে দোকানখন ভৰ্তি কৰিছোঁ, তো চাওকচোন কি কি আনিলোঁ, তো কেতিয়াবা প্ৰয়োজন হ'লে আহিব পাৰে। এয়া আছে মোবাইলৰ কভাৰ পূৰা, এয়া কাৰোবাক লাগিলে যদি আহিব পাৰে, চাৰ্জাৰ চব আছে মানে এতিয়া লাহে লাহে চব আহিছিব, এই বক্স আহিছে, ইয়াৰফোন, চাৰ্জাৰ, ডাটা কেবল, এই বক্স এইবোৰে আৰু আহিব, আছে মেমৰি আছে কিমান জিবি লাগে, তো কভাৰ, এয়া ফটো ফ্ৰেম আছে, এইবিলাক দেখিছে নে কি কয় মানে, আৰু গাইজ আমাৰ দোকানত মানে এই কিবা কিবি কাম চলি থাকে ন, অনলাইনৰ কাম চলি থাকে, তেতিয়া মানে কাৰেণ্ট যায়গৈ, জেৰক্স প্ৰিণ্ট আউট কৰিবলগীয়া হয়, প্ৰিণ্ট আউট কৰিবলগীয়া হয় তেতিয়া কাৰেণ্ট যায়গৈ, সেইকাৰণে খালি তাৰ ইনভাৰ্টাৰ অনা হ'ল তাৰমানে, একদম ইনভাৰ্টাৰ কি নাম জবিহ
কিয়ে ইনভাইটাৰ আনিলে নতুন তো এতিয়াবা আমনি নহয় আৰু আজি মানে বহুত ব্যস্ত থাকিলোঁ দোকানত সেইকাৰণে ভালকৈ ভিডিঅ' কৰা নহ'ল তো মানে এতিয়া দোকানত পকৰি আনিলোঁ ইমান ঝাল কাৰণে ভাল লাগে ঝাল আজি চাওক এখন তলত এখন লগালোঁ তাৰপিছত দোকান অলপমান মিলালোঁ এখন লগালোঁ বহুত কৈ দেই খাই লওঁ আকৌ লগ পাম খাব নোৱাৰা কান্দি গৈছেগৈ এফালে ললিপপ খাইছে এফালে জলকীয়া খাইছে দোকান বন্ধ হ'ব হ'ল লাষ্ট কাষ্টমাৰ এয়া ঘৰৰ ওচৰৰ আহিছে মানে কিবা কিবি কিনিবলৈ তো আজি দোকান বন্ধ কৰোঁ কেছা লাগে আমাৰ দোকানকে দোকান আগে আচ্ছা লাগে আচ্ছা লাগা হা হা তো গাইছ এতিয়া দোকান বন্ধ কৰোঁ তাৰপিছত আমাৰ মানে ইডুবৰৰ মিটিং আছে তো আমাৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টত তিনিচুকীয়া ডিষ্ট্ৰিক্টত ইডুবৰৰ মিট আপ আছে তো আজি আমাৰ 7টা বজাত মিটিং আছে সেই মিটিঙৰ পাছতে জনাম কোন তাৰিখে আমাৰ মিট আপ হয় তো এতিয়া দোকান বন্ধ কৰোঁ আজি ভিডিওটো ইমানেই আছিলে যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজি মানে ভিডিঅ'টো ইমানটা বিশেষ নহয় মানে এনেই আৰু টাইমটো আজি কেনেকৈ পাৰ কৰা মানে ঘৰত থাকিলে তো কি কৰোঁ কি নকৰোঁ লাগে ন তো কলেজলৈ গ'লে তাত পঢ়া শুনা চলি থাকে তাত টাইম নাপায় টাইম নাপাওঁ ভিডিঅ' বনাবলৈ তো এতিয়া মানে ঘৰত আছোঁ দোকানত আছোঁ কি কৰোঁ কি নকৰোঁ লাগে কেতিয়াবা এনেই থকা টাইমত তো এনেই থকা টাইমত মানে ভিডিঅ'কে বনাওঁ আৰু কি ক'ব হয় আপোনালোকৰ মাজত কথা পাতোঁ এনেকৈ আৰু ভাল লাগে কিবা আমাৰ মানে ইউটিউবাৰসকলৰ মিট আপ আছে তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ আমাৰ অঞ্চলৰ ইয়াত পাতিব মানে মিট আপ আজি কথা পাতিছোঁ এতিয়া অলপতে মানে পাতি কথা শেষ হ'ল তো আমাৰ 22 জুনত আছে মিট আপখন আছে মনোজ বাই মাতিব নেকি মনোজ বাই আৰু কাক মতা হ'ব মানে আলোচনা চলি আছে তো সকলোকে লগ পাম বুলি আশা থাকিল তাত যদি মিট আপত আহিব লগা হয় কণ্টেক্ট কৰিব আৰু ইনষ্টাগ্ৰামত আছে অনুপম 144 বুলি আছে আৰু ফেচবুকত আছে অনুপম মৰাণ বুলি আছে নেক বুলি আছে তো চাব চাৰ্চ কৰি তাৰপিছত কমেণ্ট কৰিব নহ'বা মোৰ ভিডিঅ' এবাৰ দি থোৱা আছে ইনষ্টাগ্ৰামৰ লিংকটো তো তাত গৈ কণ্টেক্ট কৰিব পাৰিব তো আজিলৈ ভিডিঅ'টো ইমানেই আছিল তো এতিয়ালৈ বাই গুড নাইট শুভৰাত্ৰি